morning guys, welcome back to my YouTube channel Mriganayan blog লৈ আপোনালোকক স্বাগতম জনাইছো। পোনপ্ৰথমে পাছফালে আছে মোৰ আজি পোৱালিকিটা আজি প্ৰায় অকমান যত্ন কৰিছো আৰু ডাঙৰ কৰিবলৈ আৰু বিক্ৰী কৰিব হ'ল। আৰু প্ৰথমতে এতিয়া আজি দানাত অকমান মানে আমাৰ ঘৰুৱাকে যিটো কল মই দানাত দিলো বা দানাৰ লগত আপোনাৰ এনেকে দি দিয়া হ'ল আৰু ঘৰুৱাকে যিটো কল এনেকে কলটো আজি অলপ মিক্স কৰি দিছো। এই কলটো খোৱালে কি হয় আপোনাৰ মানে যিটো আমাৰ প্ৰটিনটো গাহৰি যিটো গ্ৰোথটো হেতু অকমান ভাল হয় মানে অকমান শক্তিদায়ক বস্তু কলটো মানুহ খালো যেনেকে শকত হয় তেনেকে গাহৰিকো খোৱালে বা গাহৰিয়ে খায়ও বা দিছো মই খাইছে ধুনিয়াকে আৰু এনে ধৰণে আজি অকমান ব্লগটো আৰম্ভ কৰি দিয়া হৈছে। প্ৰথম অৱস্থাত কি হয় মানে আপোনাৰ গাহৰিকিটা যদি টনকিয়াল কৰিবলৈ মন আছে ঘৰুৱাকে কিছুমান আপোনাৰ যিবোৰ ঘৰুৱাকে থকা মানে লোকেল খাদ্য হেবিলাক আপোনালোকে ঘৰুৱাকে খুৱাই গাহৰিকিটা টনকিয়াল কৰি ল'ব পাৰে। আৰু আপুনি দোকানৰ পৰা যিবোৰ ফিড কিনি আনিব বা ঘৰুৱাকে যিটো খুৱাব তাৰ বহুত পাৰ্থক্য আছে। প্ৰথম অৱস্থা আপুনি যদি ঘৰুৱাকে খুৱায় যদি খায় তেতিয়াহ'লে ভালেই, যদি নাখায় তেতিয়াহ'লে আপুনি কিনা ফিডলৈ যাব পাৰে। কিন্তু মই এতিয়া চাইছো প্ৰথম অৱস্থাত ঘৰুৱাকে ফিডবিলাক খুৱাবলৈ চেষ্টা কৰিছো। ঘৰুৱাকে যিবোৰ মানে প্ৰটিনদায়ক বস্তু যিবোৰ ভাল খাদ্য গাহৰিয়ে খায় মানে গাহৰিয়ে খালেতো প্ৰায় বাছি নাখায়, চব খাই দিয়ে, কিন্তু হ'লেও বাছি খুৱাইছো ভাল বস্তুবিলাক ঘৰুৱাকে যিবোৰ আমাৰ ঘৰতে পায় বা যেনে ধৰণে আমি খুৱাব পাৰোঁ। তাৰ কাৰণে অকমান আজি এনেকে অকমান আপোনালোকৰ ভিডিঅ'টো আগবঢ়াই দিছো। পোৱালিকিটা দেখিছে পাছফালে পুৰা দানা খাই আছে আৰু এইফালে মোৰ গোৱালটো আছে আৰু মানে ইয়াতো গাহৰিকিটা এতিয়া এৰাল দিব যাম। বলক চাওঁগে মোৰ ভিডিঅ'টো। হে গাইজ, ফাইনেলি আজি এটা নতুন হেৰি দিছো, দানাৰ লগত এনেকে কল মিক্স কৰি দিছো আৰু এতিয়া দানাটো এইফালে পোৱালিকিটাক দিয়া হ'ল আৰু ইয়াৰ লগত এতিয়া দানা অকমান মিক্স কৰি দিম। দানাত কলটো এনেধৰণে গাইজ ফাইনেলি এতিয়া ৰাতিপুৱা মৰ্নিং টাইমত দানা দিলোঁ। দানা দিয়া পৰিৱেশটো এনেকুৱা হয় আৰু দানা দিওঁতে আজি অলপ নতুন ষ্টাইলত দিলোঁ। সিহঁতক আজি কল মিক্স কৰি দিলোঁ, কল দিয়াৰ কাৰণে অলপ খাইছে বাৰু আৰু এইফালেও পাঠাটোৱে খাই আছে। এইফালে এতিয়া এৰাল দিব যাম আৰু তাৰ মাজতে আপোনালোকলৈ ব্লগটো অকণমান আগবঢ়াই দিছোঁ। আৰু এইফালে য়কচাইজনী আছে, এই ডিঙিত পঘা লাগি আছে আৰু এইফালে আছে মোৰ লোকেলজনীয়ে দানা দিলোঁ। দানা চানা দি আজৰি হ'ল। ৰাতিপুৱা টাইমকণত অলপ লেতেৰা হৈ থাকে জেগাডোখৰ, এইডোখৰ চাফ কৰিব লাগিব হেৰি কৰি পিনে। আৰু এতিয়া এইফালে মোৰ পোৱালিকিটা আছে আৰু সেইফালে পাঠাটো লগতে এতিয়া মানে দানা দিব নোৱাৰিতো, মাকৰ লগতে দানা দিলে আপোনাৰ কি হয় মাকে দানাখিনি খাই পেলাব। সেইকাৰণে পোৱালিকিটাক এতিয়া এইফালে দানা দি এক্সট্ৰাকৈ দানা দিব লগা হৈছে গঁৰালৰ পৰা বাহিৰত উলিয়াই। আৰু পোৱালিকিটা এইবাৰ গ্ৰোথটো ঠিকে আছে আৰু অলপ দুদিনমান আৰু 10 দিনমান ৰাখি প্ৰায় বিক্ৰী কৰিব লাগিব পোৱালিকিটা। এতিয়া দানাটো প্ৰায় মুখত দিছেই। ফাইনেলি এতিয়া অলপ এৰাল দিবলৈ লৈ আহিলোঁ গাহৰিকিটা আৰু তাৰ মাজতে অকণমান আপোনালোকৰ ব্লগটো আগবঢ়াই দিলোঁ। আৰু এইফালে এতিয়া এৰালটো দিলোঁহি আৰু এইফালে এতিয়া এৰালটো দি থ'ম। এজনী পাঠাজনী আৰু পাঠাজনী পূৰা এবাৰ গ্ৰোথটো অলপ ডাঙৰ হ'লগৈ, তাই ভাল হৈ আছে। আৰু এইফালে পোৱালিকিটা চৰি ঘাঁহ বনবিলাক খাইছে ধুনীয়াকৈ আৰু লোকেল বস্তুটো খাই থাকিলেও সিহঁতৰ যথেষ্ট এটা গ্ৰোথটো আহি থাকিব গাৰ। আৰু এইফালে পোৱালিকিটাও আছে চৰি আছে। এইফালে য়কচাইজনী আৰু লোকেলজনী লগতে দি দিছোঁ। য়কচাইজনী আৰু লোকেলজনী লগতে দিছোঁ, তাই অকল খান্দি থাকে আৰু সেইজনী লোকেলেই হয়, তাই গাভিনী হৈ আছে। এনেধৰণে পূৰা এৰাল দি দিলোঁহি আৰু চৰক অলপ পাছবেলা টাইমত আহি পিনে আকৌ লৈ যামহি আৰু।